প্রিয় দর্শক, মই আজি আপোনালোকক মোৰ লৰা ছালিহালৰ অতিকে প্ৰিয় অসমীয়া জলপানবিধ কেনেকৈ প্ৰস্তুত কৰিলোঁ তাকে দেখুৱাব লৈছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। মই দুকাপ চাউল লৈছোঁ আৰু চাউলখিনি প্ৰায় 4 ঘণ্টামান সময় পানীত তিয়াই কোমল কৰি ধুই পানী নিগৰাই লৈছোঁ। এতিয়া চাউলখিনি মিক্সিত মিহিকে গুড়ি কৰি চালি ল'ব লাগিব। প্ৰিয় দৰ্শক, আপোনালোকে হয়তো ভাবিব পাৰে ভজা পিঠাগুড়িৰ ৰেচিপি সকলোৱে জানে বা ইউটিউবত নিদিলেও হয়। আচলতে মই আমাৰ পৰম্পৰাগত খাদ্যসমূহ যেনে মাছ মাংস, পোৰা পিটিকা, খাৰ টেঙাৰ বিবিধ ব্যঞ্জনৰ লগতে পিঠা পনা, লাড়ু আৰু জা জলপানৰ বিবিধ ৰেচিপিসমূহো ইয়াত সাঁচি থ'ব বিচাৰোঁ। আমাৰ উঠি অহা প্ৰজন্মই আমাৰ খাদ্যৰ বিষয়ে তেতিয়া জানিব পাৰিব আৰু মই নাথাকিলেও মোৰ নিজৰ ল'ৰা ছোৱালী দুটায়ো ভৱিষ্যতে আমাৰ অসমীয়া খাদ্যৰ ৰেচিপিসমূহৰ বিষয়ে জানিবলৈ পাৰিব বুলি মোৰ এয়া ক্ষুদ্ৰ প্ৰচেষ্টা। ঘৰত ঢেঁকীৰ ব্যৱস্থা নাই বাবে মিক্সিতে চাউলখিনি গুড়ি কৰা হৈছে। মোৰ পিঠাগুড়িখিনি প্ৰস্তুত হৈ গৈছে। এতিয়া পিঠাগুড়িখিনি ভাজিব লাগিব। কেৰাহীখন ভালদৰে গৰম কৰি পিঠাগুড়ি এবাটি দিয়া হৈছে। এতিয়া জুই উত্তাপ কমাই পিঠাগুড়িখিনি প্ৰায় 20 মিনিটমান সময় একেৰাহে লৰাই ভাজিব লাগিব। মোৰ কেৰাহীখন সৰু হোৱাৰ বাবে মই এবাটি পিঠাগুড়ি লৈছোঁ। ডাঙৰ কেৰাহী হ'লে সৰহকৈ পিঠাগুড়ি ল'ব পাৰিব। লোহাৰৰ ডাঙৰ কেৰাহীত পিঠাগুড়ি ভাজিবলৈ ভাল হয়। একেৰাহে লৰাই থাকিব লাগিব, নহ'লে পিঠাগুড়ি তলত লাগি ধৰিব। কথাটো আপোনালোকে মন কৰিব। জুই কম কৰি পিঠাগুড়িখিনি বৰণ সলাই সামান্য ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। প্ৰিয় দৰ্শক, এনেধৰণৰ আমাৰ সুস্বাদু থলুৱা ৰেচিপিবোৰৰ ভিডিঅ' মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। পিঠাগুড়িখিনি ভজা হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। জুই নুমুৱাই দিয়াৰ পিছতো প্ৰায় 1 মিনিটমান সময় পিঠাগুড়িখিনি লৰাই থাকিব লাগিব, নতুবা অন্য এটা পাত্ৰত পিঠাগুড়িখিনি ঢালি থ'ব লাগিব। ভজা পিঠাগুড়িৰ জলপান প্ৰস্তুত হৈ গ'ল। ঠাণ্ডা হ'লে টেমাত ভৰাই হাফৰ মাৰি থ'লে বহুদিনলৈকে ভালে থাকিব। এতিয়া ল'ৰা ছোৱালী দুটাই ভাল পোৱা ধৰণেৰে পৰিৱেশন কৰোঁ। আহকচোন, মোৰ ল'ৰা ছোৱালী দুটাই গৰম গাখীৰত গুড় বা চেনি দি ভজা পিঠাগুড়িৰ জলপান খাবলৈ বৰ ভাল পায়। কেতিয়াবা টেষ্ট সলনি কৰিবলৈ মই ঘি এচামুচমান দি দিওঁ। সিহঁতে এই জলপানবিধ বৰ আগ্ৰহেৰে খায়। এতিয়া পকা কঁঠাল ওলোৱাৰ সময়। ভজা পিঠাগুড়িৰ লগত পকা কঁঠাল এনেকৈও খাবলৈ ভাল লাগে। অৱশ্যে কাষত গুড় লোৱা নোলোৱাটো নিজৰ কথা। পকা কলৰ লগতো ভজা পিঠাগুড়ি খাবলৈ বৰ ভাল লাগে। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।